Newsnest. We are unstoppable. দিহিংপাতকে অভয়ানত কয়লা খনন কার্য কৰাৰ বাবে ভাৰত চৰকাৰে যুঁজা চলাইছে বুলি যি বাতৰি প্ৰকাশ পাইছে সেই সন্দৰ্ভত নেচাৰ্ছ বেকনৰ সঞ্চালক খমদীপ দত্তই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি এনেদৰে মন্তব্য কৰিছে দিহিংপাতকাই অভয়ানৰ সংৰক্ষণৰ বাবে কি সকল ব্যক্তিয়ে মাত মাতিছে যি সকল ব্যক্তিয়ে তেওঁলোকৰ উদ্বেগ প্ৰকাশ কৰিছে তেওঁলোকৰ প্ৰতি আমাৰ অৰ্থাৎ নেচাৰ্ছ বেকনৰ পূৰ্ণ শ্ৰদ্ধা থাকিব তেওঁলোকৰ প্ৰকৃতি প্ৰেমৰ প্ৰতি আমি আমাৰ শ্ৰদ্ধা জ্ঞাপন কৰিছো কিন্তু এইখিনিতে এটা কথা আমি স্পষ্ট কৰি দিব বিচাৰো যে দিহিং পাটকাই অভয়াৰণ্য অৰ্থাৎ দিহিং পাটকাই ৱাইল্ড লাইফ চেংচুৰী তাৰ অভ্যন্তৰত কোনো ধৰণৰ কয়লা খনন নহ'ব চেণ্ট্ৰেল গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্ট বা আৰু কাৰো তেনেকুৱা দিহিং পাটকাই অভয়াৰণ্যৰ ভিতৰত কয়লা খননৰ কোনো পৰিকল্পনা নাই অকল দিহিং পাটকাই ৱাইল্ড লাইফ চেংচুৰীয়ে নহয় দিহিং পাটকাই চেংচুৰীৰ কাৰণে আমি যিটো প্ৰথম প্ৰপজাল দিছিলো সেই 500 বৰ্গ স্কোৱাৰ কিলোমিটাৰৰ ভিতৰতো কোনো ধৰণৰ কয়লা খননৰ পৰিকল্পনা এই মুহূৰ্তত নাই দিহিং পাটকাই অভয়াৰণ্য সম্পূৰ্ণ সুৰক্ষিত হৈ আছে সেইকাৰণে যিসকলে দিহিং পাটকাই অভয়াৰণ্যক লৈ চিন্তিত হৈছিল তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা জনাই আমি ক'ব বিচাৰো দিহিং পাটকাই অভয়াৰণ্য সুৰক্ষিত আছে আৰু অসমৰ ৰাইজে যাতে সদায় এনেকুৱা দৃষ্টিৰে দিহিং পাটকাই অভয়াৰণ্য সংৰক্ষণ কৰি ৰাখে চকু দি ৰাখে দিহিং পাটকাই অভয়াৰণ্যৰ জন্মলগ্নৰ পৰাই আমি দিহিং পাটকাইৰ সুৰক্ষাৰ বাবে কাম কৰি আছো আৰু আজীৱন কাম কৰি যাম যেতিয়াই দিহিং পাটকাই অভয়াৰণ্যৰ কোনো বিপত্তি আহিব সেই বিপত্তি আমি কঠোৰভাৱে প্ৰতিহত কৰিম সেইকাৰণে আকৌ কৈছো দিহিং পাটকাই অভয়াৰণ্য অৰ্থাৎ দিহিং পাটকাই ৱাইল্ড লাইফ চেংচুৰী সম্পূৰ্ণ সুৰক্ষিত আছে দিহিং পাটকাই অভয়াৰণ্যৰ অভ্যন্তৰত কোনো ধৰণৰ কয়লা খননৰ পৰিকল্পনা কাৰো নাই আৰু এইটো হ'ব নোৱাৰে নমস্কাৰ ব্যুৰো ৰিপৰ্ট নিউজ নেষ্ট নিউজ নেষ্ট উই আৰ আনষ্টপেবল